ডিব্ৰুগড়ৰ পৰা আৰম্ভ কৰি ধুবুৰীৰ চিটলৈ চৈধ্যটা লোকসভাতে আগত বিজেপিক ভোট দিয়া এ জে পিক ভোট দিয়া মানুহে এইবাৰ কংগ্ৰেছৰ প্ৰাৰ্থীক দিছে লুৰিণজ্যোতি গগৈ ডাঙৰীয়াক ভোট দিছে গতিকে চাৰি তাৰিখ ফলাফলৰ পিছত নিশ্চিতভাৱে আপোনালোকক কৈছোঁ কংগ্ৰেছৰ ফলাফল ভাল হ'ব আমি আশা কৰাৰ ধৰণে আমাৰ ফলাফল হ'ব কেৱল অসম অসম বুলি নহয় সমগ্ৰ ভাৰতবৰ্ষতেই যে ইণ্ডিয়া সমগ্ৰ ভাৰতবৰ্ষতে ইণ্ডিয়া মৰ্চাৰ প্ৰতি ৰাইজৰ যিটো দৰত নৰেন্দ্ৰ মোদী আৰু এন ডি এ দিল্লীৰ গাদীৰ পৰা বিদায় দিয়াৰ কাৰণে অসমৰ লগতে সমগ্ৰ ভাৰতবৰ্ষৰ মানুহেই সিদ্ধান্ত লৈছে কিয় কিয় সিদ্ধান্ত লৈছে সেইটো সকলোৱে জানে মূল্য বৃদ্ধিৰ পৰা আৰম্ভ কৰি নিবনুৱা সংস্থাপনৰ পৰা আৰম্ভ কৰি সকলো ক্ষেত্ৰতে কৃষি ক্ষেত্ৰৰ পৰা আৰম্ভ কৰি সকলো ক্ষেত্ৰত এই চৰকাৰখন ব্যৰ্থ পাঁচ বছৰৰ পিছত আৰু পাঁচ বছৰ সময় দিলে যাৰ কাৰণে এইবাৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়া বিজেপিৰ নেতাসকলৰ ভাষণত জোৰ নাই আপুনি চাব মানুহক ক'ব কি গতিকে ৰাইজে মিটিংবিলাকতো বিজেপিৰ বেছি অংশগ্ৰহণ কৰা নাই গতিকে নিশ্চিতভাৱে চাৰি তাৰিখত চাৰি তাৰিখত এঘাৰ বাৰ বজাৰ পিছৰ পৰাই ভাৰতবৰ্ষত যে ইণ্ডিয়া মৰ্চাৰ চৰকাৰ হ'ব সেয়া স্পষ্ট হৈ যাব আৰু অসমতো অসমতো কংগ্ৰেছ দলে ভাল ফলাফল কৰিব পূৰ্বতকৈ ভোট বাঢ়িব আসন বাঢ়িব তাক এইটো আমাৰ দলীয় এটা সিদ্ধান্ত দলে সিদ্ধান্ত লৈছে অংশগ্ৰহণ নকৰাৰ কাৰণে গতিকে আমি দলৰ এজন নিষ্ঠাবান কৰ্মী হিচাপে সেই সিদ্ধান্ত আমি মোৰ পাতি লৈছোঁ কি কয় কৈ থাকিব দিয়ক ৰাইজৰ আদালতত আমি গৈছিলোঁ ভোটৰ সময়ত ৰাইজৰ আদালতত আমি ৰায় পাইছোঁ আমি আশীৰ্বাদ পাইছোঁ ইণ্ডিয়া মৰ্চা কংগ্ৰেছক ৰাইজে আশীৰ্বাদ দিছে গতিকে এতিয়া আমাক বিজেপিয়ে ভাল চিন্তা কৰিব নেকি এ জে পিয়ে ভাল চিন্তা কৰিব নেকি ইউ ডি এফে ভাল চিন্তা কৰিব নেকি কেতিয়াওতো নকৰে গতিকে তেওঁলোকক কৈ থাকিব দিয়ক চাৰি তাৰিখ ই ভি এম খোলাৰ পিছত বি জে পি এ জে পিৰ নেতাসকলৰ মুখ বন্ধ হৈ যাব চ' আমাৰ সভাপতি ভূপেন বৰা ডাঙৰীয়াই নেতৃত্ব লোৱাৰ পিছৰে পৰা তৃণমূল পৰ্যায়ৰ কৰ্মীসকলৰ পৰা আৰম্ভ কৰি আমাৰ সকলো সাংসদ বিধায়ক আৰু জ্যেষ্ঠ নেতাসকলক লগত লৈ অসমত কংগ্ৰেছ দলক শক্তিশালী কৰিছে আৰু আহি থকা দিনত আৰু শক্তিশাল শক্তিশালী হ'বলৈ গৈ আছে আমাক ইউ ডি এফে কিছুমান কথা সমালোচনা কৰে আমাক বিজেপিৰ নেতাসকলে কিছুমান কথা সমালোচনা কৰে পীযুষ হাজৰিকাৰ ডাঙৰীয়াৰ পৰা জয়ন্ত মল্লৰ ডাঙৰীয়াৰ পৰা বিজেপিৰ বিধায়কসকল আন আন নেতাসকলে কয় যে ভূপেন বৰাৰ ডাঙৰীয়াৰ চকী নাথাকে গতিকে আমাৰ দলৰ মজিয়াত আমাৰ দলৰ কথাবিলাক ৰাজহুৱাভাৱে যদি কোনোবাই কয় সেই কথাবিলাক আলোচনা হয় ভাল কথা ক'লে আলোচনা হৈ পুৰস্কৃত কৰা হয় দলৰ ক্ষতি কৰাসকলে যিসকল অনুশাসন দলৰ ভংগ কৰে আলোচনা কৰি বিহিত ব্যৱস্থা লোৱা হয় গতিকে ভূপেন বৰা ডাঙৰীয়াই নিশ্চিত কৰিছে আৰু তেখেতৰ কাৰ্যকালত দলৰ অনুশাসন ভংগ কৰা ব্যক্তিসকলক দলৰ যিটো নীতি নিয়ম আছে সেইমতে তেওঁলোকৰ ওপৰত ব্যৱস্থা গ্ৰহণ কৰা হ'ব দলৰ কাৰণে ভাল কাম কৰাসকলকো পুৰস্কৃত কৰা হ'ব গতিকে আপোনালোকক একেবাৰে স্পষ্টভাৱে কওঁ যে কংগ্ৰেছ দলক কংগ্ৰেছ দলৰ নেতাসকলক দুৰ্বল কৰাৰ কাৰণে আমাৰ মাজত একতা আমাৰ একতা আমাৰ যিটো বান্ধোন সেই বান্ধোন ছিঙাৰ কাৰণে সময়ে সময়ে এউ ডি আ জে পি বি জে পিৰ সুৰত সুৰ মিলাই কিছুমান মানুহে কথা বাৰ্তাবোৰ কয় আৰু এই কথা বাৰ্তাবোৰ আমি লক্ষ্য কৰিছোঁ আলোচনা কৰিছোঁ গতিকে আহি থকা সময়খিনি ইয়াৰ ওপৰত সিদ্ধান্ত হ'ব তেওঁ কৈছে যে মোৰ কংগ্ৰেছ দল এটা নীতি নিয়মৰ মাজত চলে কোনো নীতি নিয়মৰ মাজত গৈ কাৰোবাক যদি আমি মালাও পিন্ধাব লাগে আমি মালা পিন্ধাওঁ কাৰোবাৰ ওপৰত যদি কিবা ব্যৱস্থা ল'ব লাগে ব্যৱস্থাই লওঁ গতিকে আমাৰ নীতি নিয়মে কথাবিলাকত আমাৰ নীতি নিয়মৰ জৰিয়তে কথা বাৰ্তাবোৰ যিকোনো কথা বাৰ্তাবোৰ আলোচিত হ'ব আলোচনা হ'ব আৰু তাৰপিছত সিদ্ধান্ত হ'ব ব্যৱস্থা লোৱা হ'ব মই আকৌ কৈছোঁ যে কোনোবাই কোনোবাই যদি আমাৰ দলৰ নেতা বা দলক কিবা কথা কৈছে আৰু সেই কথাবোৰ যদি আমাৰ দলৰ নীতি নিয়ম মতে দেখিছোঁ যে বিপক্ষে গৈছে তাৰ ওপৰত ব্যৱস্থা হ'ব কোনোবাই যদি আমাৰ দলটোক সন্মুখৰ পৰা যুঁজ কৰি আগুৱাই লৈ গৈছে আমাৰ দলৰ শক্তি বৃদ্ধি কৰিছে তেওঁলোকক আমাৰ ফালৰ পৰা পুৰস্কৃত কৰা হ'ব আজমল ডাঙৰীয়াকে নিজেও স্বীকাৰ কৰিছে আজমল ডাঙৰীয়া এতিয়া মিডিয়াৰ আগত যেতিয়া আপোনালোকে ধৰে তেওঁতো আৰু ক'ব নোৱাৰে পৰাজয় বৰণ কৰিম আজমল ডাঙৰীয়া আৰু তেওঁৰ নেতাসকলতো পৰাজয় বৰণ কৰাৰ কথা মানেই লৈছে ইউ ডি এফৰ হাতীগাঁৱত যিটো অফিচ সেইটো অফিচ তাতেইতো আলোচনা হৈছে যে ধুবুৰী আমি হাৰিলোঁ নঘাঁও আমি বেয়াকৈ হাৰিলোঁ কৰিমগঞ্জৰ ৰাইজে বিদায় দিলে অসমৰ ৰাইজে ইউ ডি এফক বিদায় দিলে এতিয়া আপুনি মই কথা পাতি আছোঁ আজমল হাৰিবনে জিকিব ইউ ডি এফত কথা পাতি আছে যে ৰাইজে তেওঁলোকক একেবাৰে চিৰদিনৰ কাৰণেই বিদায় দিলে কেনেকৈ তেওঁলোকে টিকি থাকে তেওঁলোকেতো পৰাজয় বৰণ মানিয়েই ইউ ডি এফ এতিয়া চিন্তা কৰি আছে যে অসমৰ মাটিত তেওঁলোকে কেনেকৈ ৰাজনৈতিকভাৱে জীয়াই থাকে তাৰ চিন্তা কৰি আছে জিকাৰ চিন্তা তেওঁলোকে কৰা নাই